नमस्कार বন্ধুসকল, গৌতম ব্লগ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল, আজিৰ ভিডিঅটিত আমি আলোচনা কৰিম জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ এছআইএছআৰৰ বিষয়ে। বলক তেনেহলে বেছি দেৰি নকৰি আমি ভিডিঅটো আৰম্ভ কৰোঁ। বন্ধুসকল, এছআইএছআৰৰ প্ৰকৃত নাম হৈছে প্ৰীতম বৰুৱা। তেওঁৰ জন্ম হৈছিল 15 অক্টোবৰ তাৰিখে নগাঁৱত আৰু তেওঁক বহুলোকে প্ৰীতম খাৰগৰীয়া বুলিও জানে। সেয়েহে বহুলোকে ভাবে অসমীয়া অভিনয় জগতৰ শ্ৰেষ্ঠ অভিনেতা বিষ্ণু খাৰগৰীয়া দেৱৰ পুত্ৰ বুলি। কিন্তু নহয়, তেওঁৰ দেউতাকৰ নাম হৈছে অসমীয়া ভ্ৰাম্যমান জগতৰ জনপ্ৰিয় অভিনেতা ভৱেশ বৰুৱাদেৱ। বন্ধুসকল, অভিনেতাজনে নগাঁও কলেজৰ পৰা ডিগ্ৰী কমপ্লিট কৰে। তেওঁৰ পত্নীৰ নাম হৈছে গায়ত্ৰী শৰ্মা। তেওঁ অভিনয় জগতলৈ আহে বেহাৰবাৰী আউটপোষ্টৰ যোগেদি। তেওঁৰ আই কালাৰ হৈছে ব্লেক, হেয়াৰ কালাৰ হৈছে ব্লেক। তেওঁৰ নেশ্যনেলিটি হৈছে ইণ্ডিয়ান, ৰিলিজন হৈছে হিন্দু। তেওঁ হাইটৰ ফালৰ পৰা ক'বলৈ গ'লে তেওঁৰ হাইট হৈছে 6.1 ফিট আৰু তেওঁৰ ৱেইট হৈছে 68 কিলো এপ্ৰুভ। বন্ধুসকল, জনপ্ৰিয় অভিনেতাজনৰ বলিউডৰ প্ৰিয় অভিনেতা হৈছে শ্বাহৰুখ খান আৰু তেওঁৰ প্ৰফেশ্যন হৈছে এক্টৰ। তেওঁৰ মন্থলি ইনকাম হৈছে 33,000 to 35,000 এপ্ৰুভ। তেওঁৰ প্ৰিয় অসমীয়া জগতৰ অভিনেতা হ'ল যতীন বৰা আৰু অভিনেত্ৰী হৈছে বৰ্ষাৰাণী বিষয়। বন্ধুসকল, জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টত প্ৰীতম বৰুৱা অৰ্থাৎ এছআইএছআৰৰ অভিনয় চাই আপোনালোকৰ কেনে লাগে কমেণ্ট কৰি জনাব। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিল? যদি ভিডিঅ'টি চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটোত যদি প্ৰথম আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহৰ আপডেটসমূহ আপুনি সকলোতকৈ আগতীয়াকৈ সদায় পাই থাকিবৰ বাবে। ধন্যবাদ।